Partha recipe and do gobi from favorite because my favorite game mane eto full on is na hoy ani mu khayu put taste yar mai eto ki mate ki Tonya a video to bahut bahut special video hoy sak man ra gobi laga या दुनिया कोई बनाए लो माता दो तू मोइडा लुआने माता लो से आशीर्वाद आता या फूल को भी तू दुनिया कोई काटी बॉईल कोई वाला पीसी लोम धोनिया जो लोग क्या काटी लोम आता दो तू आये हो कोले जाने के निके मुरा होए या फुलकोबी खिनि एने दरे बॉईल कोइ ललु अलम निमक दि एटा टुकी लम धुनिया के टुकी अला पिसि लम मु चैनल तो लाइक कमेंट शेयर सब्सक्राइब करिबसुन या साक इंग्रेडिएंट्स के लिए या कोबी तो पीसी ललु या तिल लो से अलग दुनिया को धुई तो दुनिया लगे तिल दिले पोठा तो या धनिया काटी लो इसु प्याज काटी लो इसु इखने नाई कोलो गुड़ी होय आनी मो दुनिया को टेमान भाय तो सु किनी बोले पाय गलामलो दुकानो ते आजवाइन या लो घी गोलाई ललु तते आजवाइन दिसु এতিয়া ধুনীয়াকৈ ইয়াত ভাজি লৈছোঁ ইনগ্ৰিডিয়েণ্টছখিনি মই দেখুওৱা সকলোখিনি সামগ্ৰী ইয়াত দি ধুনীয়াকৈ ভাজি লৈছোঁ অলপ এতিয়া ইয়াৰ ডোটো ধুনীয়াকৈ বনাই হৈ গ'ল আটাৰ বেছি নবনাওঁ কেইখনমান পৰঠা বনাম এয়া হৈ গ'ল ধুনীয়াকৈ ষ্টাফিংখিনিও ৰেডি হ'ল এয়া এয়া এনেদৰে ধুনীয়াকৈ মাছডোখৰ খাল কৰি পুৰো ভৰাই যাম এয়া জাতিলাও দৈ পঠা ধুনীয়াকৈ দেখুওৱা হৈছে আজি ছোৱালী পৰীক্ষা শেষ হ'ল কাৰণে তাই ফুলকবি পৰঠা খাওঁ বুলি ক'লে সেইকাৰণে লগতে ধুনীয়াকৈ ৰেচিপিটো দিয়ে দিলোঁ এয়া চাওক কেনেদৰে ষ্টাফিংখিনি ভৰাই লৈ মই এনেকৈ বেলিছোঁ এয়া এনেদৰে ধুনীয়াকৈ আটাইকেইখন পৰঠা বেলি ল'ম বেলি হৈ গ'ল এতিয়া এয়া পুৰিবলৈ লৈছোঁ এখন তেৱা পাতি থৈছোঁ মই তাতে অলপ এয়া বাটাৰ দিছোঁ ঘি দিছোঁ বাটাৰ নহয় এনেকৈ ঘিঁউটো ভাজিব পাৰে তেল ৰিফাইন যিয়ে পচন্দ কৰে সেইমতে দিব পাৰে মই ঘিয়ে দিলোঁ মনোৰমা ঘি বাটাৰটো ভাজিব পাৰে শুকানকৈও ভাজিব পাৰে একো নিদিয়াকৈ তেনেকৈ শিকিলেও হ'ব নিজৰ ইচ্ছা কথা ধুনীয়াকৈ কালাৰখিনি ধুনীয়াকৈ ধনিয়া তিলৰ সকলোখিনি ওলাই গৈছে দেখিছেনে বেলা পাছত ইমান ধুনীয়া লাগিছে পৰঠাখন এনেদৰে কাষে কাষেও দি দিব এনেদৰে বনাই খাবচোন পৰঠা মই বনোৱা ষ্টাইলত সকলোৱেতো বনাই চাগে নিজৰ নিজৰ মতে বহুত টেষ্টি হয়
এয়া চাওক ইমান ধুনীয়া হৈছে পৰঠাকেইখন দুই লুটিয়ে মই দেখুৱাই দিছোঁ আটাইকেইখন পুৰি লৈ মই ধুনীয়াকৈ দেখুৱাই দিম চাওক ইমান ধুনীয়া হৈছে দুই লুটিয়ে দেখুৱাই দিছোঁ এয়া এতিয়া এখন চাটনি বনাইছোঁ বাটাৰ দিছোঁ অলপ কাশ্মীৰী মিৰ্চ দিছোঁ টমেট' কেটচাপ দিছোঁ ষ্টাফিংখিনি যেনেকৈ বনাইছিলোঁ তেনেদৰে পিচি লৈ বনাইছোঁ চাটনিখন বিৰাট ধুনীয়া লাগে এয়া চাওক দুই লুটি দেখুৱাই দিছোঁ পৰঠাকেইখন মই ধুনীয়া হৈছে এতিয়া পৰিৱেশন কৰিম টেঙা মৰা জেলি লৈছোঁ নিজে বনোৱা ঘৰত এয়া এতিয়া পৰিৱেশন কৰিছোঁ ল'ৰা ছোৱালী খাবলৈ দিছোঁ টোকায়েগৈ চাইডলৈ খাইছে বহিছে এয়া নোলায় ক্লাছ কৰে বগে কেমেৰা সন্মুখত আপোনালোক লাইক শ্বেয়াৰ চাবস্ক্ৰাইব কৰিব বাই বাই।